অনুষ্ঠানৰ স্বাগতম। চিকিৎসকক প্ৰহাৰক লৈ কৰিমগঞ্জত উত্তেজনা। কৰিমগঞ্জ অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি। কৰ্তব্যৰত চিকিৎসকক প্ৰহাৰ কৰিছিল ৰোগীৰ আত্মীয়। পুত্ৰৰ মৃত্যুৰ বাবে জগৰীয়া কৰিছিল এগৰাকী চিকিৎসকক। এই ঘটনাৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুই আক্ৰমণকাৰী। চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল এগৰাকী যুৱকক, কিন্তু ভৰ্তিৰ এদিন পাছতেই সেই যুৱকজনৰ মৃত্যু হৈছিল। তাৰ পাছতেই এই পৰিৱেশৰ সূচনা হয়। ডেৰ মাহ পূৰ্বেই সংঘটিত হৈছিল এই ঘটনা, কিন্তু পুনৰ যুৱকজনৰ পিতৃ খুৰাক সৰব হৈ পৰে। আকৌ এবাৰ চিকিৎসকক প্ৰহাৰ কৰিলে আত্মীয়। আৰক্ষীৰ সন্মুখতো দুয়োৱে ধাৰণ কৰে ৰুদ্ৰমূৰ্তি। পুত্ৰৰ মৃত্যুৰ বাবে আনকি চিকিৎসকৰ পৰা 5,00,000 টকা দাবী কৰাৰো অভিযোগ উঠিছে। আউটডোর চলা অবস্থায় একজন ভদ্রলোক পেডিয়াট্রিক্স আউটডোরে ডাক্তার বুরহানউদ্দিন যখন রোগী দেখছিলেন, উনি সেই আউটডোরে নিয়ম ভঙ্গ করে আউটডোরের ভিতরে হামলা করে ঢুকে দরজা ধাক্কা দিয়ে গিয়ে ডক্টর বুরহানউদ্দিনের উপরে আক্রমণ করেন এবং উনি অসম্ভব তীর্যক ভাষায় ওনাকে গালিগালাজ করে ওনার ছেলে কিছুদিন আগে আমাদের এই সিভিল হসপিটালে মৃত্যুবরণ করেছে বলে ওই ছেলের মৃত্যুর ক্ষতিপূরণ হিসাবে ওনাকে 5,00,000 টাকা দাবি করেন এবং 3 দিনের মধ্যে যদি এই টাকা ওনাকে ডক্টর বুরহানউদ্দিন না দেন উনি ওনাকে দেখে নেবেন বলে হুমকি দেন। আমাদের ওইখানে কর্তব্যরত যে অ্যাটেন্ডেন্ট মহিলা ছিল, অ্যাটেন্ডেন্ট মহিলা ছিলেন, উনি ওনাকে আটকাতে গিয়ে উনি নিজে আঘাতপ্রাপ্ত হন। জেৰাইগাঁৱৰ মাধুৰ্য বৰুৱা হত্যাকাণ্ডৰে জড়িত মূল অভিযুক্তক চাবু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। পৰকীয়া প্ৰেমৰ বাবে সোমবাৰে নিশা ৰহস্যজনক অৱস্থাত মাধুৰ্য বৰুৱাক নিশা ঘৰৰ ভিতৰতে দৰ্জা খুলি মহন্ত গগৈয়ে হত্যা কৰিছিল। মাজনিশা পত্নী আৰু সহযোগীৰ সৈতে মিলি হত্যা কৰা হৈছিল মাধুৰ্য বৰুৱাক। ইতিমধ্যে আৰক্ষীয়ে পত্নী প্ৰহেলিকা বৰুৱা, প্ৰেমিক মহন্ত গগৈ আৰু আন এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে। দোষীক উপযুক্ত শাস্তিৰ দাবীত স্থানীয় লোকে প্ৰথমে থানা ঘেৰাও কৰাৰ পাছত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে ক্ষুব্ধ ৰাইজে। কিন্তু কেনেদৰে সংঘটিত হৈছিল এই হত্যাকাণ্ড, সবিশেষ চাওঁ আহক আমাৰ এই প্ৰতিবেদনত। প্ৰেমিকৰে মিলি স্বামীক হত্যা, প্ৰত্যক্ষদৰ্শী ছবছৰীয়া কন্যা, নাটক ৰচি কন্যাৰ বাবে সাৰি নগ'ল ঘাতক পত্নী। 4 দিনৰ ভিতৰতে চিচিং ফাক হৈ গ'ল চাবুৱাৰ জেৰাইগাঁৱৰ মাধুৰ্য বৰুৱাৰ হত্যাকাণ্ডৰ ৰহস্য। চাবুৱা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি থানালৈ চোঁচৰাই আনিলে পত্নী প্ৰহেলিকা বৰুৱা, প্ৰেমিক মহন্ত গগৈ আৰু মহন্তৰ বন্ধু ভাস্কৰ শইকীয়া। ঘৰৰ ভিতৰতে মাধুৰ্য বৰুৱাক নৃশংসভাৱে হত্যা কৰা পত্নী প্ৰহেলিকা বৰুৱাক ফাঁচী কাঠত ওলোমোৱাৰ দাবীত মুখৰ হ'ল জেৰাইগাঁৱৰ শ শ পুৰুষ মহিলা। প্ৰেমিক মহন্তৰে মিলি স্বামী মাধুৰ্য বৰুৱাক হত্যা কৰাৰ পৰিকল্পনা কৰিছিল প্ৰহেলিকা বৰুৱাই। পূৰ্ব পৰিকল্পনা অনুসৰি 9 ছেপ্টেম্বৰৰ নিশা ভাতৰ সৈতে নিচাযুক্ত দ্ৰব্য মিহলাই মাধুৰ্যক খাবলৈ দিছিল প্ৰহেলিকাই। সেই খাদ্য পেটলৈ যোৱাৰ কিছু সময় পাছতে অচেতন হৈ পৰিছিল মাধুৰ্য। নিশা গভীৰ হৈ অহাৰ সময়তে ভাস্কৰ শইকীয়াৰ সৈতে মাধুৰ্যৰ ঘৰ পালেহি মহন্ত গগৈ। প্ৰহেলিকাই খুলি দিয়া দুৱাৰেৰে ঘৰৰ ভিতৰ সোমাই তিনিওটাই মিলি অতি নৃশংসভাৱে হত্যা কৰিলে মাধুৰ্য বৰুৱাক। দা কটাৰীৰে কটাৰ লগতে ধুমুচেৰে ঠেকেচি ঠেকেচি মাধুৰ্যৰ মুমূৰ্ষ অৱস্থা কৰি আঁতৰি গ'ল মহন্ত গগৈ আৰু ভাস্কৰ শইকীয়া। তেতিয়াই 4 অচিনাক্ত যুৱকে স্বামীক হত্যাৰ চেষ্টা কৰা বুলি চিঞৰ বাখৰ লগালে প্ৰহেলিকা বৰুৱাই। আনকি স্বামীৰ মৃত্যুৰ পাছদিনা মনে সজা কাহিনীৰে সাংবাদিককো ভাষ্য দিলে ঘাতক পত্নী প্ৰহেলিকা বৰুৱাই।
হঠাৎ চাৰিজন মানুহ সোমাই আহিলে আৰু দুৱাৰখন ভালকৈ নালাগে, টানি দিলে গম পায়, টানি দিছিলোঁ, আপোনালোকে চাব পাৰে। মই উপৰি খাই পৰিলোঁ, লগে লগে তেওঁ সেই লাইটৰ চিলমিল পোহৰত তেওঁ দেখি পাইছে, মোৰ লগত শুই থকা নাছিলে তেওঁ। লগে লগে মই চিঞৰটো মাৰি উঠিলোঁ, তেওঁ টোপনি ধৰা হৈ আছিল। তাৰপিছত সিহঁতে তেওঁকে ডাইৰেক্ট মাৰিছে, মই যিহে পাইছোঁ তিহে তেওঁক মাৰিছোঁ কৰিছোঁ। পাছে প্ৰেমিকৰে মিলি স্বামীক হত্যা কৰা প্ৰহেলিকাৰ মুখা খুলি দিলে ছবছৰীয়া কন্যাই। সোমবাৰে নিশা মাৰপিট আৰু চিঞৰ বাখৰৰ শব্দ শুনি সাৰ পোৱা কন্যাই দেখিলে মাকে মৰমৰ দেউতাকক কাটি থকা বিভৎস দৃশ্য। সেই কথা আনক ক'বলৈ মাকে বাধা দিয়াৰ পাছতো শিশুটিয়ে মুখ খুলিলে জেঠায়েক আৰু খুৰাকৰ আগত। সেই কথা কাণত পৰা মাত্ৰকে আৰক্ষীয়ে আটক কৰি জেৰা চলালে ভাস্কৰ শইকীয়া। কাম বন নকৰি মদ পানী খাই দিনটো মৌজ মস্তি কৰি থকা ভাস্কৰে পুলিচৰ জেৰাত স্বীকাৰ কৰিলে সোমবাৰৰ নিশাৰ ভয়ংকৰ কাহিনী। এতিয়া আমি ভাবিব নোৱাৰা কাণ্ড কৰিলে, মানে আমি এতিয়া ভাবিব পাৰোঁ আমি কি উত্তৰ দিম আপোনালোকক ক'বলৈ, আমাৰ মানে ভাষা নাইকিয়া হৈ গৈছে এতিয়া। খুব ভাল ল'ৰা আছিলে, খুব অমায়িক ল'ৰা আছিলে, আৰু পিছতে মই তাতে লগ পাই বাবলি বুলিয়ে জানিছিলোঁ। এটা এটাকৈ চাবু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ঘাতক পত্নী প্ৰহেলিকা বৰুৱাৰ লগতে প্ৰেমিক ময়ন্ত গগৈ। স্বামীক নৃশংসভাৱে হত্যা কৰা প্ৰহেলিকা গ্ৰেপ্তাৰ হোৱাৰ পাছতে হাহাকাৰ লাগিল জেৰাই গাঁৱত। প্ৰতিভাৱান যুৱক তথা জলসম্পদ বিভাগৰ কৰ্মচাৰী মাধুৰ্য বৰুৱাক হত্যা কৰা পত্নীক ফাঁচিকাঠত ওলোমোৱাৰ দাবীত পথ অৱৰোধ কৰিলে ৰাইজে। চাকৰিৰ লগতে স্থানীয় যুৱক যুৱতীৰ পঢ়া শুনাত সহায় কৰা মাধুৰ্যৰ বাবে আজি কান্দিলে চাবুৱাৰ হাজাৰ হাজাৰ লোকে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম। নমস্কাৰ।